हेलो फ्रेंड्स गुड मॉर्निंग वेलकम टू माय चैनल लालुक ब्लॉगार। आज मैं आपनलोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে পকৰি আৰু এই পকৰিটো মই আজি বনাম কেঁচা মটৰৰ সৈতে। আহকচোন আমি এই ভিডিঅ'টো চাওঁ কেনেকেনো কেঁচা মটৰৰ সৈতে পকৰি বনাব পাৰি। এয়া মই অলপ মটৰ লৈছো আৰু এই মটৰখিনি মই বইল কৰি লৈছো। আলু তিনিটা লৈছো, তিনিটা বা চাৰিটা আলু লৈছো, এইখিনি মই বইল কৰি লৈছো। কেঁচা পিয়াজ, কেঁচা জলকীয়া, ধনিয়া পাত, হালধি, হিং, চাট মছলা, ৰেড চিলি পাউডাৰ আৰু গৰম মছলা। এতিয়া মই এই মটৰখিনি গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি ল'ম। এতিয়া মই মটৰখিনি গ্ৰাইণ্ড কৰি ল'লো আৰু ইয়াত মই আলুখিনি মেছ কৰি দিম। আলু আৰু মটৰখিনি মোৰ মেছ কৰা হৈ গ'ল আৰু ইয়াত এতিয়া দিম মই এয়া কাটি থোৱা মিহি মিহিকে সেয়া পিয়াজখিনি দি দিম আৰু এয়া কেঁচা জলকীয়া আৰু ধনিয়া পাতো কাটি থৈছিলোঁ আৰু ধনিয়া পাতখিনিও দি দিম। নিমখ সোৱাদ অনুসৰি দিব, ঠিক তেনেকৈ হালধি গুড়ি দিব আৰু এয়া চাট মছলা দিব, গৰম মছলা, ৰেড চিলি পাউডাৰ আৰু অলপ গোটা জিৰা আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি ল'ম। এতিয়া মই পেন গৰম হ'বলৈ দিছোঁ আৰু ইয়াত মই এতিয়া দিম তেল আৰু তেলখিনি গৰম হোৱাৰ পাছত নৰসিংহৰ পাত আৰু অলপ সৰিয়হ এইখিনি মই অকণমান ভাজি ল'ম আৰু মই যিখিনি পেষ্ট বনাই থৈছিলোঁ সেই পেষ্টত মই এইখিনি ঢালি দিম। এতিয়া মোৰ হৈ গ'ল আৰু এইখিনি মই ইয়াত ঢালি দিছোঁ। মই এইখিনি সম্ভাৰ দিছোঁ মানে চেণ্টৰ কাৰণে মই এইটো সম্ভাৰ দি দিছোঁ। এইখিনি এতিয়া হৈ গৈছে আৰু এতিয়া ইয়াত মই অলপ কৰ্ণফ্লাৱাৰ দিম। আপোনালোকৰ কৰ্ণফ্লাৱাৰ থাকিলে কৰ্ণফ্লাৱাৰ দিব পাৰে, নতুবা পিঠাগুড়ি দিলেও হ'ব। আৰু মই অকণমান ইয়াতে হিং দি দিম আৰু এইখিনি মই এতিয়া ভালকৈ মিক্স কৰি ল'ম। এয়া এতিয়া মোৰ এইখিনি মিক্স কৰি হৈ গ'ল আৰু এখন ট্ৰেত মই অকণমান কৰ্ণফ্লাৱাৰ দি লৈছোঁ আৰু এইখিনি মই ৰাউণ্ড কৰি অকণমান চেপেটা কৰি ল'ম, কাৰণ ইয়াত যদি মই এই কৰ্ণফ্লাৱাৰখিনি নিদিওঁ তেতিয়া এই ট্ৰেখনৰ তলত লাগি ধৰাৰ এটা চান্স থাকে। সেইকাৰণে মই ইয়াত কৰ্ণফ্লাৱাৰ দি লৈছোঁ। আপোনালোকৰ যদি কৰ্ণফ্লাৱাৰ নাই পিঠাগুড়ি দি ল'ব পাৰে, কোনো প্ৰব্লেমছ নহয়। আৰু এতিয়া মই এই চেপখিনি বনাই ল'ম আৰু এই চেপখিনি বনাবৰ কাৰণে মই অকণমান হাতত তেল লগাই ল'ম। এয়া মোৰ এইখিনি এতিয়া বনাই হৈ গ'ল আৰু ইয়াত মই ওপৰত অকণমান কৰ্ণফ্লাৱাৰ দি লৈছোঁ। এইখিনি মই এতিয়া চেলো ফ্ৰাইও কৰিব পাৰোঁ আৰু আপোনালোকে ডিপ ফ্ৰাইও কৰিব পাৰে। আপুনি যিয়ে নকৰক মানে এইটো ভাঙি নাযায়, সেইটো কাৰণে মই ইয়াত কৰ্ণফ্লাৱাৰ দি লৈছোঁ। আৰু যদি আপোনালোকৰ কৰ্ণফ্লাৱাৰ নাথাকে তেতিয়াহ'লে পিঠাগুড়ি দি ল'ব পাৰে। এতিয়া মই পেন গৰম হ'বলৈ দিছোঁ আৰু এইখিনি মই এতিয়া ভাজি ল'ম। ইয়াত তেল গৰম হৈ গৈছে আৰু ইয়াত এতিয়া মই এইখিনি দি দিম। ৰেডি হৈ গ'ল মটৰ আৰু আলুৰ পকৰি। আৰু আপোনালোকে এই মটৰ আৰু আলুৰ পকৰিখিনি ঠাণ্ডা দিনত ৰাতিপুৱা আৰু আবেলি চাহৰ লগত খাব পাৰি।